আৰু এইকেইটা দিন যিহেতু অলিম্পিক চলি আছে, ছাব্বিছ জুলাইৰ পৰা এঘাৰ তাৰিখলৈকে চলিব, গতিকে এই সোতৰটা দিনৰ এই আমাৰ ক্ৰীড়া বিশ্বযুদ্ধ এইখন আমাৰ সমগ্ৰ বিশ্বৰ সৰ্বশ্ৰেষ্ঠ ক্ৰীড়া মহাসমৰ আৰু এই অলিম্পিক গেমছ এইবাৰ পেৰিছত অনুষ্ঠিত হৈছে। পেৰিছে ইয়াৰ আগতে আগতে দুবাৰ পাতিছিলে, যে 1900 চনত পাতিছিলে প্ৰথমবাৰ, তাৰপিছত 1924 চনত দ্বিতীয়বাৰৰ কাৰণে পাতিছিলে আৰু 100 বছৰ পিছত এইবাৰ 2024ত তৃতীয়বাৰৰ কাৰণে পাতিছে। আৰু এই 2024 পেৰিছ অলিম্পিকত আমাৰ ভাৰতবৰ্ষৰ কাৰণে প্ৰথমটো ভাল খবৰ আহিছে। আমি ইয়াত ছবিত দেখুৱাইছোঁ যে পেৰিছ অলিম্পিক ভাৰতৰ প্ৰথমটো পদক, মানু ভাকেৰ তেখেতে 10 মিটাৰ এয়াৰ পিষ্টলত আজি ব্ৰঞ্জৰ পদক অৰ্জন কৰিছে আৰু মানু এগৰাকী খুব সফল আৰু আন্তঃৰাষ্ট্ৰীয় তাৰকা খেলুৱৈ। আমি গোটেই আপোনালোকে লাইভৰ এই বাতৰিটো শেষলৈকে চাই থাকিব। আমি চমু ভিডিঅ'টোত মানু ভাকেৰ কি ধৰণৰ কেনেধৰণে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত পদক পাইছিলে, শৈশৱতে কিমান বছৰ বয়সত প্ৰথমতে খেলিবলৈ আৰম্ভ কৰিছিলে, কেনেকৈ সফলতাবোৰ আহিল, এই গোটেই কথাবিলাক জনাম। তেখেতে আচলতে হাৰিয়ানাৰ পৰা হাৰিয়ানাত জন্ম আৰু 22 বছৰ বয়সীয়া এই মানু ভাকেৰ তেখেতৰ যিটো পিষ্টলৰ যিটো শ্বুটিং, এই শ্বুটিং পিছত কৰিছিলে, কিন্তু প্ৰথম অৱস্থাত মাত্ৰ 13-14 বছৰ বয়সত তেতিয়া মাৰ্চিয়েল আৰ্টছ ফাৰ্ষ্ট খেলিছিলে, বক্সিং খেলিছিলে, মাৰ্চিয়েল আৰ্টছ টাইপ খেলবিলাক মানুহে বেছি ভাল পাইছিলে। কিন্তু পিছতে যেতিয়া মানে শ্বুটিং ইভেণ্টটো বাছি ল'লে আৰু শ্বুটিং ইভেণ্টটো বাছি লোৱাৰ পিছত ইমানটা সফলতা অৰ্জন কৰিছে, বিশ্বৰ বিভিন্ন বিশ্বকাপ বা জুনিয়ৰ বিশ্বকাপ, ছিনিয়ৰ বিশ্বকাপ বা বিশ্ব চেম্পিয়ন, এইধৰণে 9টা স্বৰ্ণপদক আছে আৰু বাকী যদি টপম'ষ্ট টুৰ্ণামেণ্ট চাই তেতিয়াহ'লে অলিম্পিকত এইটো ব্ৰঞ্জৰ পদক পালে আৰু কমনৱেলথ গেমছত গ'ল্ড মেডেল আছে, এছিয়ান গেমছত গ'ল্ড মেডেল আছে, এছিয়ান চেম্পিয়নশ্বিপত গ'ল্ড মেডেল আছে। কিন্তু আমি দেখিছিলোঁ যে এইবাৰ যিহেতু ভাৰত, আমি 140 কোটি জনসাধাৰণৰ এখন বৃহৎ গণতান্ত্ৰিক দেশ, এই দেশখনৰ আমাৰ দলটো ডাঙৰ দলেই গৈছে। অৱশ্যে আমি চীন বা অন্যান্য ইংলেণ্ডৰ মানে আমেৰিকা বা আমাৰ চীনৰ তুলনাত অকণমান আমাৰ খেলুৱৈ কম গৈছে। আমাৰ খেলুৱৈ আছিলে 117গৰাকী খেলুৱৈ আৰু ইয়াৰ ভিতৰত আমি টপ 10 যদি পদক অৰ্জনৰ ক্ষেত্ৰত কোন আছে দাবীদাৰ বুলি ক'লে, প্ৰথমতে সকলোৱে নীৰজ চোপ্ৰা বুলি কৈ আছে। 1 নম্বৰতে নীৰজ চোপ্ৰাক চাঞ্চ দিছে, 2 নম্বৰতে মীৰাবাই চানুক চাঞ্চ দিছে, কাৰণ যোৱাবাৰতো ছিলভাৰ মেডেল পাইছিলে মণিপুৰৰ চাইখম মীৰাবাই চানু। 3ৰ্ডতে আছিলে আমি অসমৰ লাভলীনা বৰগোহাঁই, টকিঅ' অলিম্পিকৰ যি ব্ৰঞ্জ মেডেলিষ্ট, তেওঁক এবাৰ গ'ল্ড মেডেল বা কালাৰটো চেঞ্জ হ'ব বুলি আমি আশা কৰিছোঁ। গতিকে 3জন খেলুৱৈ গ'ল, পি ভি সিন্ধুক সকলোৱে আশা কৰিছে কনজিকিউটিভ দুবাৰটো মেডেল উইনাৰ, এইবাৰ স্বৰ্ণপদক পাওঁ, উজ্বলি উঠক বুলি সকলোৱে আশা কৰিছে। ঠিক তেনেধৰণে অন্যান্য ক্ষেত্ৰতো যদি হকীৰ মেন্স টীমটোৱে, যোৱাবাৰ আমি ব্ৰঞ্জ পাইছিলোঁ, আমি 1980ত আমি 8বাৰকৈ মুঠ স্বৰ্ণপদক পাইছোঁ, বহু বছৰ বিৰতিৰ মূৰত লাষ্ট টকিঅ' অলিম্পিকত আমি মেডেল পাইছোঁ ব্ৰঞ্জ। গতিকে মেন্স টীমৰ পৰাও আশা কৰিছে, আমি ফাৰ্ষ্ট মেটচ নিউজিলেণ্ডৰ এগেইনষ্টত আমি 3-2 জিকিছোঁ, কাৰণ আজিকালি আমি এটা সময়ত যেতিয়া আপোনাৰ ঘাঁহত খেলিছিলে তেতিয়া ইণ্ডিয়া ভাল আছিলে, তাৰপিছত যেতিয়া এষ্ট্ৰোটাৰ্ফ আহি গ'ল তেতিয়া আমি অকণমান দুৰ্বল হ'লোঁ। গতিকে বিশ্বৰ বাকী যি ইউৰোপীয়ান কাউণ্ট্ৰি আছে বা লেটিন আমেৰিকাৰ দেশবিলাকেও ইয়াত সমানে সমানে হকী এষ্ট্ৰোটাৰ্ফ বনাই তেওঁলোকেও ভাল খেলিবলৈ আৰম্ভ কৰিলে। কিন্তু একো নাই, আমাৰো ফৰেইন কোচ আছে, আমিও বিদেশত এক্সপ'জাৰ ট্ৰিপত যাওঁ, আমাৰো তাৰকা খেলুৱৈ, আমি এটা সময়ত ধনৰাজ পিল্লে, পাৰ্গত সিং, এইধৰণে বহুখিনি খেলুৱৈ আমাৰ আছিলে, আজিও ভাল টীম আছে। গতিকে আমি আশা কৰিছোঁ যে আমাৰ টীমটোৱে মেডেল পাব, স্বৰ্ণপদকে পাওক 1980ৰ পিছত। আৰু তাৰপিছত আমি আপোনাৰ ভিনেচ পগত, তেওঁৰ মল্লযুদ্ধৰ এগৰাকী ভাল খেলুৱৈ, তেওঁক বেডমিণ্টনত পি ভি সিন্ধুৰ কথা ক'লোঁ, ডাবলছৰ সাত্বিক সাইৰাজে হওক বা চিৰাগ ৰেড্ডিয়ে হওক বা লক্ষ্য সেন ইণ্ডিভিজুৱেল ইভেণ্টত হওক বা শাৰদ কমলে 5বাৰ অলিম্পিক খেলিছে, তেওঁ মণিকা বাট্ৰা এগৰাকী তাৰকা পেডেলাৰ টেবুল টেনিছ খেলে। গতিকে আমাৰ যিটো এটা বৃহৎ দল, অশোক আদিতি গল্ফত যোৱাবাৰ অলপৰ কাৰণে মেডেল নাপালে, তেওঁ এইখিনি মানে মেডেল পাব বুলি আমি সকলোৱে আশা কৰি আছোঁ। তাৰ মাজতে এই যে আপোনাৰ ধৰক কোনেও প্ৰেডিক্ট কৰা নাছিলে, কিন্তু আজি মানু ভাকেৰে যেনেধৰণে এই মেডেলটো পালে, ব্ৰঞ্জ মেডেলটো, আমি খেলখন চাই আছিলোঁ, আমি খেলখন চাই থাকোঁতে দেখিছিলোঁ যে তেওঁ ভিয়েটনামৰ লগত ফাইট চলি আছিলে 3rd-4th কাৰণে, এটা সময় এনেকুৱা আহিছিলে ছেকেণ্ড হ'ব পাৰিব নেকি, দুই এটা শ্বটত অকণমান 9-9 হোৱাৰ কাৰণে আমি অকণ পিছুৱাই আহিলোঁ। ফাৰ্ষ্ট পজিশ্যন পালে ছাউথ কোৰিয়াই, ছেকেণ্ড পজিশ্যন পালে ছাউথ কোৰিয়াই আৰু 3rd পজিশ্যন পালে আমাৰ ইণ্ডিয়াই। গতিকে একো নাই, আমি আমাৰ ইণ্ডিয়াৰ যিখিনি আমাৰ যিমান দূৰ মনত আছে, আমি স্বাধীনতাৰ আগৰ কথাখিনি
নকওঁ স্বাধীনতাৰ পিছত আমি দেখিছিলোঁ যে এতিয়ালৈকে আৰু সামগ্ৰিকভাৱে হকীৰ আঠটা স্বৰ্ণ পদক বাদ দি ইণ্ডিভিজুৱেল কিন্তু প্ৰথমটো 2008 বেইজিং অলিম্পিকত অভিনৱ বিন্দাই পাইছিলে। গতিকে আমি এটা সময়ত ব্ৰিটিছে আমাৰ নৰ্মান পিছাৰ্ছে আমাৰ হৈ খেলিছিলে, ইণ্ডিয়া টীমৰ হৈ মেডেল পাইছিলে, কিন্তু গ'ল্ড মেডেল পোৱা নাছিলে। গ'ল্ড মেডেল যদি আপুনি 1896 প্ৰথম গ্ৰীচত আৰম্ভ হৈছিলে অলিম্পিক গেমছ, সেই 1896 পৰা এতিয়ালৈকে 128 বছৰ ইতিহাসত ইণ্ডিভিজুৱেল দুটাই গ'ল্ড মেডেল আছে আমাৰ। এটা গ'ল্ড মেডেলটো মই ক'লোঁ যে অভিনৱ বিন্দাই 2008 বেইজিং অলিম্পিকত পাইছিলে, আৰু এটা যোৱাবাৰ 2020 টকিঅ' অলিম্পিক এবছৰ দেৰিকৈ যেতিয়া হৈছিলে ক'ভিডৰ বাবে, সেই তাতে নীৰজ চোপ্ৰাই স্বৰ্ণ পদক পাইছিলে। এতিয়ালৈকে আৰু তাৰপিছত স্বৰ্ণ পদক নাই। আৰু বহু বিৰতিৰ মূৰত লিয়েণ্ডাৰ পেজ 1996 ব্ৰঞ্জ মেডেল পাইছিলে, কৰ্ণম মালেশ্বৰীয়ে ব্ৰঞ্জ মেডেল পালে 2000 ছিডনী অলিম্পিকত, তাৰপিছত এথেন্স অলিম্পিক 2004 তেতিয়া ৰাজ্যবৰ্ধন সিং ৰাথোৰে মেডেল পালে, তাৰপিছত বিজেন্দৰ সিঙে মেডেল পাইছিলে 2012 মেৰি কমে মেডেল পালে আপোনাৰ, আৰু বহুত তেতিয়া বিনয় কুমাৰে এনেধৰণে, আৰু মাজত সুশীল সিঙে মেডেল পালে, যোগেশ্বৰ দত্তই মেডেল পালে মল্লযুদ্ধত, কিন্তু এনেধৰণে চিলভাৰ বা ব্ৰঞ্জ লাভলীনাই পালে যোৱাবাৰ, পি ভি সিন্ধু হাতত মেডেল আছে, চাইনা নেহৱালৰ হাতত মেডেল আছে, আমি মেডেল পালোঁ কেইটামান, কিন্তু গ'ল্ড মেডেল আমাৰ যিটো 128 বছৰীয়া ইতিহাসত মাত্ৰ ইণ্ডিভিজুৱেল দুটা গ'ল্ড মেডেল আছে, এটাটো অভিনৱ বিন্দাৰ, দ্বিতীয়টো নীৰজ চোপ্ৰাৰ। গতিকে এইবাৰ আমি তৃতীয়জন হওক চতুৰ্থজন হওক আমাৰ অধিক খেলুৱৈ স্বৰ্ণ পদক পাওক। নিকাত জাৰিন স্বৰ্ণ পদকৰ ক্ষেত্ৰত এইবাৰ খুব সুন্দৰ এটা লাইনত আছে নিকাত জাৰিন, ৱৰ্ল্ড চেম্পিয়ন প্লেয়াৰ। গতিকে লাভলীনা এই দেওনাখন পাৰ হ'ব পাৰিলে কোৱাৰ্টাৰ ফাইনেলৰ দেওনাখন লি কুইনৰ লগত, আমিও স্বৰ্ণ পদকৰ অন্যতম দাবীদাৰ। গতিকে লি কুইন এগৰাকী তেওঁ ৰিঅ' অলিম্পিকৰ ব্ৰঞ্জ মেডেলিষ্ট, টকিঅ' অলিম্পিকৰ চিলভাৰ মেডেলিষ্ট, এইবাৰ আমাৰ লগত কোৱাৰ্টাৰ ফাইনেল পৰিছে। হয় আমি কনফিডেণ্ট আছোঁ, আমি হাইটত ভাল, আমি আমাৰ টেকনিক ভাল, লাভলীনাই মানে হৰুৱাই থৈ দিছে এবাৰ, আমি এবাৰ হৰুৱাই থৈ দিছোঁ, দুবাৰ হাৰিছোঁ, কিন্তু তথাপিও আমি পাৰিম বুলি আশা কৰিছোঁ। লাভলীনাই সেইখন মেচ জিকিলে মেডেল কনফাৰ্ম হ'ব, তাৰপিছত ছেমিফাইনেল বাউটটো জিকিলেতো আমি চিলভাৰ কনফাৰ্ম হ'ব, আৰু ফাইনেল জিকিলেতো গ'ল্ড কনফাৰ্ম হ'ব। গতিকে এইবাৰ আমি আশা কৰিছোঁ তেনেধৰণে, আৰু বাকী সামগ্ৰিকভাৱে এইবাৰ আমি যোৱাবাৰৰ তুলনাত মেডেল বেছি হ'ব লাগে। গতিকে ভাৰতীয় দলে যিটো এইবাৰ শাৰদ কমল, তেওঁ টেবুল টেনিছ এটা খুব হাৰ্ড, এটা খুব মানে কঠিন ইভেণ্ট বিশ্বৰ, কাৰণ গোটেই বিশ্বৰ হাজাৰ হাজাৰ কৰোৰ মানুহৰ ভিতৰত আপুনি যদি চায় তেতিয়াহ'লে মাত্ৰ এটাই গ'ল্ড মেডেল মেনছত। গতিকে অলপ কঠিন, শাৰদ কমলে তথাপিও কণ্টিনিউৱাছলি কোৱালিফাইং কৰি থকাটো খুব ডাঙৰ কথা, অলিম্পিকৰ নিচিনা গ্ৰেটেষ্ট শ্ব' ইন আৰ্ট বুলি কয় অলিম্পিক, বিশ্বৰ ক্ৰীড়া সৰ্বশ্ৰেষ্ঠ মহাসমৰ। আৰু এই অলিম্পিকত শাৰদ কমলে 5 খেলিছে, লিয়েণ্ডাৰ পেজ 7 খেলিছে, মহেশ ভূপতি আছে ডাবলছত, তেওঁ পদক দাবীদাৰ। গতিকে আমাৰ মহেশ ভূপতি নহয়, ৰোহান বোপান্না, ৰোহান বোপান্নাই ডাবলছৰ ক্ষেত্ৰত মেডেল প্ৰস্পেক্ট আছে, তেওঁ পাব বুলি আশা কৰা হৈছে। গতিকে তেওঁ এজন অভিজ্ঞ খেলুৱৈ, কিন্তু এটা সময়ত লিয়েণ্ডাৰ পেজ মহেশ ভূপতিটো তেওঁলোকৰ ডাবলছ জুটি ৱৰ্ল্ড নাম্বাৰ 1 আছিলে, এতিয়া দুয়োজন প্লেয়াৰে ৰিটায়াৰ কৰিলে। গতিকে এতিয়া ৰোহান বোপান্না ছিনিয়ৰ প্লেয়াৰ হিচাপে আমি সেইদিনাখন দেখিছোঁ, কিন্তু যদিও এই অপেনিং চেৰেমনি যিটো পেৰিছৰ ছেইন নদীৰ ওপৰত মাৰ্চ পাছ হৈছিলে, 206 দেশে এৰ পৰা এলফাবেটিকেলি আৰম্ভ কৰি কৰি কি আপুনি ধৰক আলবেনিয়া, আজাৰবাইজান এইধৰণে দেশ গৈ আপোনাৰ বিৰে ব্ৰাজিল, আপোনাৰ তেওঁলোকে বেলাৰুছক অৱশ্যে এইবাৰ যিটো তেওঁলোকে ৰিফিউজি বা তেওঁলোকে আয়ু ইণ্টাৰনেশ্যনেল অলিম্পিকৰ বেনাৰত খেলিছে, বাকী আপোনাৰ বহু ধৰণৰ আপোনাৰ বলিভিয়া, বুলগেৰিয়া এইবিলাক বি গৈ চাইনা এনেকৈ গৈ আপোনাৰ চি ডি ডেনমাৰ্ক এনেকৈ মানে দেশবোৰ এখন এখনকৈ আমি মাৰ্চ পাষ্টবোৰ চাইছিলোঁ নহয়, খুব ভাল লাগিছিলে। গতিকে ডি এফৰ্ট ফিজি, ফিনলেণ্ড, এফ আই ইণ্ডিয়া মাৰ্চ পাষ্ট আমি চালোঁ, আমি 65 মানত আমি আহিছিলোঁ। গতিকে এনেধৰণে গোটেই আপুনি একেবাৰে সোঁটো ভেটিকান চিটিখন আছে, ভেটিকান চিটিৰ পৰা আৰম্ভ কৰি ডাঙৰ দেশ যদি আপুনি কয় বিশ্বৰ আটাইতকৈ ডাঙৰ দেশ বা চাইনা হওক, ৰাছিয়াটো এবাৰ নাই, ৰাছিয়াৰ এবাৰ এই যুদ্ধ চলি আছে বাবে তেওঁলোকে এবাৰ ইণ্টাৰনেশ্যনেল অলিম্পিক কমিটিক ৰিপ্ৰেজেণ্ট কৰিছে, বাকী ডাঙৰ দেশ বুলি ক'লে মাটিকালিত ব্ৰাজিলো আছে। গতিকে এইধৰণে ডাঙৰ সৰু আপোনাৰ অষ্ট্ৰেলিয়া গ্ৰুপ, আমেৰিকা গ্ৰুপ, লেটিন আমেৰিকা গ্ৰুপ, এছিয়া গ্ৰুপ, এই গোটেই আপোনাৰ আপোনাৰ এনেধৰণে টীমবিলাক দেশবিলাকে মাৰ্চ পাছ কৰিছিলে হাগৈ ছেইন ৰিভাৰৰ ওপৰেৰে। প্ৰত্যেকটো কণ্টিনজেণ্ট আমি দেখিছিলোঁ এটা এটাকৈ পাৰ হৈ গৈ আছিল, কাৰোবাক যদি কোনোবা এখন দেশৰ যদি 2-3 প্লেয়াৰ আছে আপোনাৰ তেনেকুৱা চেইলিং বটৰ নিচিনা দিছিলে, কাৰোবাৰ যদি ডাঙৰ চীন আৰু আমেৰিকাৰ তেওঁলোকৰ ডাঙৰ
দুমহলীয়া তেওঁলোকক জাহাজ দিছিলে। গতিকে বিশ্বৰ যিটো শ্ৰেষ্ঠ ক্ৰীড়া মহাযুদ্ধ এই চলি আছে বৰ্তমান, 17 দিন চলিব। গতিকে চীনে পদক তালিকাৰ অষ্ট্ৰেলিয়াৰ লগতে 3-2 হৈ আছে। গতিকে আপোনাৰ পদক তালিকা 1-2 স্থানত আছে চীন। আচলতে যেতিয়ালৈকে এথলেটিক্স আৰম্ভ নহয় টপতে থাকে, যদি এথলেটিক্স আৰম্ভ হৈ যায় আমেৰিকা আহি গ'লে আপোনাৰ চীন চাইনা 2 হৈ যায়। গতিকে খুব ইণ্টাৰেষ্টিং আমাৰ ইভেণ্টবিলাক। আজি আমি ভাল খবৰ, মণিকা বাত্ৰাই প্ৰাৰম্ভিক ৰাউণ্ডত জিকিলে। এতিয়া আমি 64 ফাৰ্ষ্ট ৰাউণ্ড ছেকেণ্ড ৰাউণ্ডৰ খেল চলি আছে। গতিকে আজি আমাৰ মেডেল আহিলে, মানু বাখেৰৰ যিটো মেডেল আহিলে, তাৰপিছত আমি পি ভি সিন্ধু আজি মালদ্বীপৰ লগত জিকিলে। গতিকে আমি ইয়াতে যেতিয়া আজি নিকাত জাৰিন জিকিলে, আজি নিকাত জাৰিনে খুব ভাল টাফ ফাইট আছিলে, তো এতিয়া এডভান্স হৈ গ'ল। আৰু বাকী যিখিনি খেল আমাৰ আজি আহিব, সেইখিনি খেলৰ যদি আপডেট খবৰ থাকে আমি জনাই থাকিম। আমাৰ বেডমিণ্টনত লক্ষ্য সেনে যোৱাকালি জিকিলে, সাত্বিক সাইৰাজে জিকিলে, আপোনাৰ সিৰাজ ৰেড্ডি জিকিলে। মানে সাত্বিক আৰু সিৰাজ তেওঁলোকৰ যুটি থাকে, এই যুটিয়ে জিকিছে। আপোনাৰ তাৰপিছত লক্ষ্য সেনে আপোনাৰ গুৱাটেমেলাৰ বিৰুদ্ধে, গুৱাটেমেলা এখন দেশ, এই দেশৰ প্লেয়াৰৰ বিৰুদ্ধে আমি জিকিছোঁ। গতিকে আমাৰ খেলুৱৈ এতিয়ালৈকে পৰাজয় হোৱা নাই, এতিয়ালৈকে খেলি আছে। আপোনাৰ মেনছ আৰ্চাৰী টীম কোৱাৰ্টাৰ ফাইনেল পাইছে, ওমেনছ আৰ্চাৰী টীম কোৱাৰ্টাৰ ফাইনেল পাইছে, আজিয়ে আছে কোৱাৰ্টাৰ ফাইনেল আৰ্চাৰী খেল। গতিকে ইতিহাস ৰচনা কৰিবলৈ গৈ আছে। প্ৰথমবাৰৰ কাৰণে হয়তো মেডেল লাগি যাব পাৰে এইবাৰ। গতিকে এইধৰণে এই আৰ্চাৰীৰ পৰা আৰম্ভ কৰি আমি যদি আমি ৰয়িং বা এই ধৰণৰ ইভেণ্ট, আমি 117 খেলুৱৈ গৈছে। অসমৰ পৰা 1 খেলুৱৈ গৈছে, উত্তৰ পূৰ্বাঞ্চলৰ পৰা মণিপুৰৰ পৰা 2, আৰু অসমৰ পৰা 1, আৰু ছিকিমৰ পৰা 1 তৰুণদ্বীপ ৰায়। গতিকে আমি 4 প্লেয়াৰ উত্তৰ পূৰ্বাঞ্চলৰ এই আটাইকেইখন ৰাজ্যৰ, 8 সাত ভনী এক ভাইৰ এই যিখন আমাৰ মনোমোহা পূৰ্বোত্তৰ ৰাজ্য আছে, ইয়াৰ ভিতৰত তৰুণদ্বীপে তিনিবাৰ অলিম্পিক খেলিলে, 3-4 অলিম্পিক খেলিলে। আৰু লাভলিনাৰ কাৰণে 2nd, মীৰাবাইৰ কাৰণে 2nd, আৰু হকী মেনছ টীমত 1 আছে। গতিকে 4 প্লেয়াৰে আমাৰ নৰ্থ ইষ্টৰ পৰা গৈ ভাৰতীয় দলক প্ৰতিনিধিত্ব কৰিছে। আৰু বাকী মানু বাখেৰৰ বিষয়ে আমি ক'লোঁ যে 14 বয়সতে মাৰ্চেল আৰ্টছৰ যোগেদি খেলৰ জগতত সোমাই পিছত দেউতাক এগৰাকী ভাল অভিযন্তা আছে, মাক আছে, আৰু মাক দেউতাক আজি যথেষ্ট উৎফুল্লিত, যে আপোনাৰ নিজৰ কন্যাৰ সফলতাত দেশবাসী উৎফুল্লিত। প্ৰথমটো মেডেল আহিছে ইণ্ডিয়ালৈ নৰেন্দ্ৰ মোদী ডাঙৰীয়া, অপজিশ্যন লিডাৰ ৰাহুল গান্ধী ডাঙৰীয়া সকলোৱে তেওঁক যে শুভেচ্ছাৰে অভিনন্দন দি উপচাই পেলাইছে। আৰু তেওঁ আজি মেডেল পালে, আৰু এই 10 মিটাৰ এয়াৰ পিষ্টলৰ ইভেণ্টত তেওঁ যিখিনি স্ক'ৰ কৰিছিলে আপোনাৰ সেই স্ক'ৰখিনিৰ ওপৰত আৰু 2 স্ক'ৰ আছিলে। এই 2 স্ক'ৰ আপোনাৰ হেৰিৰ মানুহৰ স্ক'ৰটো 21.7, গতিকে মানুহে 3rd পজিশ্যন পালে, আৰু 1st পজিশ্যন আপোনাৰ ছাউথ কোৰিয়া, 2nd পজিশ্যনো ছাউথ কোৰিয়া। গতিকে আমি আজি চিলভাৰ পাওঁ হৈছিলে, এনিজেড আপোনাৰ আজি 3rd পজিশ্যন পালে। গতিকে আমি মানুহৰ জৰিয়তে আমি খাতা খুলিলোঁ। এতিয়া নিকাত জাৰিন জিকিল, আপোনাৰ আজি আমাৰ মণিকা বাত্ৰা জিকিলে, গতিকে আমাৰ বেডমিণ্টনৰ পি ভি সিন্ধু জিকিলে। গতিকে আমাৰ খেলুৱৈবিলাকে জিকিবলৈ আৰম্ভ কৰিছে। গতিকে এই ধাৰা অব্যাহত থাকক, আৰু আপোনালোকে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট, প্ৰতি মুহূৰ্তৰ খবৰ জনাই থাকিম। যোৱাকালি উৰিয়ান পৰাগৰ প্ৰতিটো খবৰ, প্ৰতিটো বল, প্ৰতিটো বেটিং আমি খবৰ ব্ৰেক কৰি আছিলোঁ, জনাই আছিলোঁ। আজি আমি ৰিয়ানৰ পিতৃ পৰাগ দাসৰ সৈতে আমি এক্সক্লুচিভ ইণ্টাৰভিউ লৈছোঁ, বহু সময় ধৰি লৈছোঁ, বহুখিনি কথা পাতিছোঁ। পৰাগ দাসে কৈছে যে ৰিয়ান পৰাগে আপোনাৰ 1 খুব ভাল ধৰণে তেওঁ সফলতাৰে অভিষেক ঘটাব বুলি আশা কৰিছে। তেওঁ মুস্তাক আলী আৰু বিজয় হাজাৰেৰ কথা কৈছে, ডমেষ্টিকত ভাল পাৰফৰ্মেঞ্চ কৰিছে, IPLত ভাল পাৰফৰ্মেঞ্চ কৰাৰ কথা কৈছে, যোৱাকালি গোটেই মেটছৰ বৰ্ণনা দিছে। আপোনালোকে পাৰিলে ছ'চিয়েল মিডিয়াত আমাৰ নিউজ18 অসম নৰ্থ ইষ্টত অকণমান স্ক্ৰল কৰিলে আপোনালোকে পৰাগ দাসৰ সৈতে আমাৰ যিটো সাক্ষাৎকাৰ, এই সাক্ষাৎকাৰ আপোনালোকে চাব পাৰিব। আৰু এই গোটেই অলিম্পিকৰ যিমানখিনি আপডেট খবৰ আছে, এই খবৰ আমাৰ দৰ্শক আমি জনাইছোঁ। ধন্যবাদ।